ছোৱালীবোৰে বিয়াৰ আগত কি পিন্ধিব নোৱাৰে? অকণমান আইডিয়া কৰিছোঁ, আপোনাৰে হয়, আপোনাৰ বস্তুৱে হ'ব ন? মাতো মাত, বৰ মাত, পাতো পাত, বৰ পাত, কি পাতৰ তিনিটা পাত, বেলপাত, বেলপাত। ছোৱালীবোৰৰ বাঢ়ি নাযায় কিন্তু ল'ৰাবোৰৰ বাঢ়ি যায়, কি হ'ব? মানে কেমেৰামেনো আছে, মই আছোঁ, অলপ চাওকচোন কি বাঢ়ি যায় আমাৰ। মুন মুন চান মুন চান মুন। তো নমস্কার গাইজ, মই চোৱান আপোনালোকক পুনৰ এবাৰ আমাৰ ইউটিউব চেনেল চোৱান ক্ৰিয়েচনলৈ স্বাগতম জনাইছোঁ। তো আজিৰ ভিডিঅ'টো আকৌ এবাৰ মালিকৰ পৰা আৰম্ভ কৰিম, অলপ মানে জেং হৈ আছোঁ আজি। এতিয়া বলক গাইজ, খাটিতকৈ খাটি মৰম খুটি মাইডো বলক ভিডিঅ'ৰ গাঁঠি বলক আৰম্ভ কৰোঁ। আপোনাৰ নাম পল্লৱী দাস, ঠিক আছে। ছোৱালীবোৰে বিয়াৰ আগত কি পিন্ধিব নোৱাৰে? বিয়াৰ আগত, বিয়াৰ আগত কি পিন্ধিব নোৱাৰে আপোনালোকৰে হয়, অলপ চিন্তা কৰকচোন। ছোৱালীবোৰে বিয়াৰ আগত কি পিন্ধিব নোৱাৰে? এটা বস্তু নোৱাৰে, খালি বিয়াৰ পিছত পাৰে, বিয়াৰ পিছত পাৰে পিন্ধিব, কিন্তু বিয়াৰ আগত পিন্ধিব নোৱাৰে। অকণমান ট্ৰাই কৰকচোন, আছে, পিন্ধিব পাৰে কিন্তু বিয়াৰ আগত পিন্ধিব নোৱাৰে, বিয়াৰ পিছত পাৰে পিন্ধিব। যিটো যিটো পিন্ধিবৰ কাৰণে বিয়া হ'ব লাগে, সেন্দুৰটো বাৰু লগোৱা বুলি ক'ব পাৰি আমি, কিন্তু এইটো বস্তু পিন্ধা বুলি কওঁ। অলপ মই হিন্দী আছোঁ যাতে আপুনি ক'ব পাৰে, অলপ চেষ্টা কৰকচোন। পিন্ধিবৰ কাৰণে বিয়া হ'ব লাগে। আপোনাৰ নাম? ৰূপম কাকত। আপোনাৰ? ইমৰান। ঠিক আছে, ছোৱালীবোৰে বিয়াৰ আগত কি পিন্ধিব নোৱাৰে? ছোৱালীবোৰে বিয়াৰ আগত কি পিন্ধিব নোৱাৰে? সেন্দুৰ, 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 মানে লগা হে, মানে পিন্ধাৰ কথা কৈছোঁ। অসমীয়া ভাষাততো কেতিয়াবা সেন্দুৰ পিন্ধা বুলিও কয়, কিন্তু এটলিষ্ট মানে শুদ্ধ ভাষাত ক'ব গ'লে সেন্দুৰটো লগা হয়। মংগলসূত্ৰ, মংগলসূত্ৰ মানে পিন্ধা, পিন্ধা বুলি কয়, পিন্ধিব নোৱাৰে। আপোনাৰ মতে সেইটোৱে ঠিকে আছে, মংগলসূত্ৰ নাপায়ে ন, সেইটো আৰু কেনেকৈ পিন্ধিব, সেইটোতো লোৱাৰতো অধিকাৰ নাই ন। ঠিক আছে, আপোনাৰ কোৱা মতে হয়, কিন্তু মই আৰু এবাৰ কৈ দি আছোঁ, ৰিপিট কৰি দিছোঁ, বিয়াৰ আগত ছোৱালীবোৰে কি পিন্ধিব নোৱাৰে? মংগলসূত্ৰ। আপোনাৰ মতে মংগলসূত্ৰ হয়, আপোনাৰ মতে মংগলসূত্ৰ সেইটোৱে। আৰু কিবা ক'ব লগা আছে নেকি? তেনেকুৱাতো আৰু দেখা নাই ন, মনত পৰা নাই আৰু। ঠিক আছে বাৰু, আপোনালোকৰ এনচাৰটো শুদ্ধ হৈছে, মই যাতে এনেই পাই ধেমালি কৰি আছিলোঁ, শুদ্ধ হৈছে, মংগলসূত্ৰ হ'ব। মংগলসূত্ৰ বিয়াৰ আগত পিন্ধিব নোৱাৰে ছোৱালীবিলাকে। মেম, আপোনাৰ নামটো? মৌচুমী গগৈ। আপোনাৰ? অংকিত গগৈ। ঠিক আছে বাৰু, মাতো মাত, বৰ মাত, পাতো পাত, বৰ পাত, কি পাতৰ তিনিটা পাত ক'ব পাৰিব নেকি? অকল মানে হাই ৰেমৰ ফালৰ পৰা চাওকচোন কি বস্তু হ'ব পাৰে, আমি মানে ডেইলি লাইফত ইউজ কৰোঁ মানে। কি আকৌ এবাৰ ক'ব? মাত, হেৰি, পাতো পাত, বৰ পাত, মাতো মাত, বৰ মাত, কি পাতৰ তিনিটা পাত, ভাবিব পৰা নাই নহয়। এই পাতটো মানে আমাৰ ডেইলি লাইফত ইউজ কৰা এটা মানে বস্তু এটা বুজাইছে, যাৰ মানে তিনিটা বাট আছে মানে। ভাটি তোমাক মনত আছে নেকি? একো তেনেকৈ অহা নাই, অকণ ভাবকচোন। আমাৰ মানে কেজুৱেল লাইফত মানে ঘৰত থাকে আমাৰ, সেইটো আমি বাহিৰতো মানে কিতাপ কিতাপ পিন্ধিব ওলাই মানে পিন্ধি আহোঁ আৰু, কিন্তু ঘৰত আমি বেছি ইউজ কৰোঁ আজিকালি মানে হেৰিত আৰু পৰিস্থিতিত। ধৰক আৰু পিন্ধা বস্তুৱে হয়, কি হ'ব পাৰে বাৰু, পিন্ধা বস্তুৱে হয়, তিনিটা বাট আছে, মোৰ মনত নাহিছে। মেম, আপোনাৰ নামটো? মধুমিতা। ঠিক আছে বাৰু, পাতো পাত, বৰ পাত, মাতো মাত, বৰ মাত, কি পাতৰ তিনিটা পাত, বেলপাত, বেলপাত, বেলপাতৰ তিনিটা পাত আছে জানো? অঁ, তিনিটা পাত আছে, তিনিটা পাত, বাট বাট থাকিব লাগিব, বাট ৰাস্তা তাৰমানে, অঁ ৰাস্তা, তিনিটা বাট থাকিব লাগিব, আই ডোণ্ট নো, ভাবকচোন কি হ'ব পাৰে, বস্তুৱে হ'ব, কোনো বস্তুৱে হ'ব, আমি আমি মানে ডেইলি লাইফত ইউজ কৰি থাকোঁ, এতিয়াও ইউজ কৰি আছোঁ, আপুনিও ইউজ কৰি আছে, ময়ো ইউজ কৰি আছোঁ, আজিকালি বোলো বাহিৰত ওলাই আহিলে বাৰু ইউজ নকৰে, বাট ঘৰত মানে ইউজ কৰে আৰু কেজুৱেলি। তিনিটা বাট, বাট মানে ৰাস্তা আৰু, কি হ'ব পাৰে, আই হেভ ন' আইডিয়া, মই কৈ দিওঁ, অঁ কৈ দিয়া। ঠিক আছে বাৰু ৰাইজ, মই কৈ দি আছোঁ, হেৰি, চেণ্ডেল পাট, চেণ্ডেল, চেণ্ডেল তাৰমানে, চেণ্ডেলৰ তিনিটা ফুটা থাকে নহয়, সেইটোকে বাট বুলি বুজাইছে, কোনো পাটৰ নিচিনা হয়,
সাউন্ডটো তেনেকুৱা হয়। ঠিক আছে, ধন্যবাদ ধন্যবাদ, থেংক ইউ থেংক ইউ। আপোনাৰ নাম? মোৰ নাম মহিদুৰ ৰহমান। ঠিক আছে, কি এনেকুৱা কি আছে যিটো ল'ৰাবোৰৰ বাঢ়ি যায় কিন্তু ছোৱালীবোৰৰ নাবাঢ়ে? ল'ৰাবোৰৰ বাঢ়ি যায় কিন্তু ছোৱালীবোৰৰ বাঢ়ি নাযায়। ল'ৰাবোৰৰ বাঢ়ি ছোৱালীবোৰৰ বাঢ়ি নাযায়। নাযায় দেন কি হ'ব? ছোৱালীবোৰৰ ধৰা দাড়ি চাড়ি নগজে নাভাৰে, ল'ৰাবোৰতো দাড়ি বাঢ়ি থাকে, সেইটোৱে হ'ব মেবি। আপোনাৰ মতে দাড়ি, মই আগৰবাৰ কৈ দি আছোঁ, ছোৱালীবোৰৰ বাঢ়ি নাযায় কিন্তু ল'ৰাবোৰৰ বাঢ়ি যায়, কি হ'ব? সেই হ'ব মোৰ মতে। আপোনাৰ নাম? পুষ্পিতা ভট্টাচাৰ্যী। ঠিক আছে, এনেকুৱা কি আছে ল'ৰাবোৰৰ বাঢ়ি যায় কিন্তু ছোৱালীবোৰৰ নাবাঢ়ে? ছোৱালীবোৰৰ বাঢ়ি নাযায় কিন্তু ল'ৰাবোৰৰ বাঢ়ি যায়, কি? মানে ল'ৰাবোৰৰ বাঢ়ি থাকে? বাঢ়ি থাকে কিন্তু ছোৱালীবোৰৰ বাঢ়ি নাযায়, সেইটো গম নাপাওঁ। অকণমান আইডিয়া কৰকচোন, আপোনালোকৰে হয় আমাৰো হয়, তো অলপ মানে মিলামিলি কৰোঁ আৰু। ল'ৰাবোৰৰ বাঢ়ি যায় কিন্তু আপোনাৰ মানে আপোনালোকৰ বাঢ়ি নাযায়, ছোৱালীবিলাকৰ বাঢ়ি নাযায়। একজামপুল কিন্তু আমাৰ সন্মুখতে আছে, চাই লওকচোন অলপমান ভালকৈ। আমাৰ বাঢ়ি যায় কিন্তু আপোনালোকৰ বাঢ়ি নাযায়, নো আইডিয়া। ভালকৈ চাওকচোন, এইফালে কেমেৰামেনো আছে, মই আছোঁ, অলপ চাওকচোন কি বাঢ়ি যায় আমাৰ। দেখাই পাই আছে, দেখাই পাই আছে, সন্মুখতে আছে, মোৰ আপোনাৰ সন্মুখতে আছে, দেখাই পাই আছে আপুনি। ইজ ইট বিয়ার্ড? বিয়ার্ড হ্যাঁ, মেবি মেবি নয় মানে শিওর কে কব লাগি, মেবি বিয়ার্ড, বিয়ার্ডই কই আছো, শিওর শিওর মানে আপনার মতে দাড়ি ন? হ্যাঁ দাড়ি হয়, আপনার অ্যানসারটা শুদ্ধ হয়েছে, দাড়িও হয়। হ্যাঁ ঠিক আছে, সোলে বিলাকর তো না থাকে, কত বাড়িব, বড় বিলাকর থাকে এখানে বাড়ি যায়। ঠিক আছে, ইমানখিনি টাইম দিলে তার ধন্যবাদ, থ্যাংক ইউ। আপনার অ্যানসারটা শুদ্ধ হয়েছে, দাড়ি দাড়িয়ে ছোৱালীবোৰৰ দাঢ়িয়ে নাই, ক'ত বাঢ়িব, হয়নে? ঠিক আছে, ইমানখিনি টাইম দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ, থেংক ইউ। ঠিক আছে বাৰু, তোৰ নামটো? জীৱন। ঠিক আছে, ভালকৈ শুনিবা হা, দিনত কোমাই থাকে, ৰাতি জাগি থাকে, ঘৰ বাৰী নাই, যাৰ কাৰণে আকাশত ওলমি থাকে, কি হ'ব? দিনত সোমাই থাকে, দিনত ঘুমাই থাকে, আৰু ৰাতি ৰাতি জাগি থাকে, ৰাতি জাগি থাকে, ঘৰ বাৰী নাই, আকাশতে ওলমি থাকে, মুন মুন চান্দ মুন চান্দ মুন দিনত ঘুমাই থাকে, ৰাতি জাগি থাকে, ঘৰ বাৰী নাই, তাৰ কাৰণে থাকে আকাশত ওলমি, কি বস্তু হ'ব? দিনত ঘুমাই থাকে, ৰাতি জাগি থাকে, ঘৰ বাৰী নাই, যাৰ কাৰণে আকাশত ওলমি থাকে, আউল নেকি? আউল? অঁ আউলটো নহয়, আকাশততো নাথাকিব নহয়, গছত বা ক'ৰবাত থাকিব আৰু, ঘৰে চৰে। অঁ মুন হ'ব, মুন চিয়নে? আইডিয়া নাই মোৰ, মানে অলপ মানে ডাঠিকৈ গ'লে ভাল হয় আৰু, একদম কাৰেক্টকৈ, নাই আইডিয়া নাই, মই কৈ দিওঁ। অঁ আপোনাৰ আনচাৰটো শুদ্ধ হৈছে, মুন হ'ব, তৰা হ'ব, দিনত যিহেতু নাথাকে, ৰাতিহে জাগি থাকে, হয়নে? তৰা হ'ব, মুনো হ'ব, তৰাও হ'ব, দিনত ঘুমাই থাকে, ৰাতি জাগি থাকে, আকাশত ওলমি থকা বুলি কৈছে, শুদ্ধ হৈছে তোমাৰ আনচাৰ, শুদ্ধ হৈছে, ঠিক আছে ঠিক আছে, ইমানখিনি টাইম দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ, থেংক ইউ থেংক ইউ থেংক ইউ। দাদাহঁতে ইমানখিনি টাইম দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ, থেংক ইউ। তো মোৰ মনৰ পৰা আহিছে আজিৰ ভিডিঅ'ত কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি জনাব, আৰু আমি সোধা হাতৰবোৰৰ আপোনালোকৰ মনত কেনেকুৱা ধৰণৰ উত্তৰবোৰ আহে আপোনালোকে কমেণ্ট কৰি জনাব, আৰু লাইক চাবস্ক্রাইব গোটেইখিনি কৰি দিব, অলপমান এনেধৰণৰ ইণ্টাৰেষ্টিং হাতৰ লগত। তো আজিলৈ আহিছোঁ, জয় আই অসম, নমস্কাৰ, বাই বাই।